আজিৰ ভিডিওলৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে এতিয়া ৰাতিপুৱা 8টা বাজিলে মই গা পা ধুই আজৰি হৈ গ'লোঁ ভাবিলোঁ এটা ডেইলি ব্লগ শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত আজি দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিম বাৰু ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ আজি চুলিখিনি ধুই দিলোঁ ইমান ধূলি সোমাইছিলে একদম খজুৱাইছিলে একদম মানে বতৰটো ডাৱৰীয়া তথাপিও চুলিখিনি ধুই দিলোঁ বতৰটো ডাৱৰীয়া কৰিছে আজি আকৌ কালি যোৱাকালি একদম ইমানে কাঢ়া ৰ'দ দিলে এতিয়া আজি আকৌ ডাৱৰীয়াই কৰি দিলে পূৰা ডাৱৰীয়া হৈ আছে আমাৰতো এইফালে পিছত ফুল গোলাপ ফুল গোলাপ ফুল ফুলি আছে চ' মই এতিয়া ব্ৰেকফাষ্ট কৰিমগৈ আৰু ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ ৰাতিপুৱা 8টা বজাৰ পৰা আৰু দিনটো কি কৰিম কি নকৰিম আপোনালোকক দেখাই থাকিম বাৰু আজি এটা ধুনীয়া ৰেচিপি বনাম মানে দিনত কি ৰেচিপি বনাম আপোনালোকক পিছত দেখাম বাৰু চ' এতিয়া ব্ৰেকফাষ্টত কি খাম আপোনালোকক দেখাই আছোঁ বোলক চ' এতিয়া বনাই মেলি আনিছোঁ এয়া মোৰ ব্ৰেকফাষ্ট আৰু এইপিনে কুশালে ব্ৰেকফাষ্ট কৰিলে এইটো কুশাল আৰু মই খাই লৈ আপোনালোকক জনাম যে মই এয়া ৰাতিপুৱা এইটো চচমা কি কাৰণে পিন্ধিছোঁ আৰু খাই লৈ আপোনালোকক মই ক'ম কিছুমান কথা আৰু এইযোৰ কি কাৰণে পিন্ধিছোঁ তাৰ বিষয়ে ক'ম ঠিক আছে খাই লওঁ প্ৰথমতে একদম গৰম গৰম খালে বেছি টেষ্টি লাগে চ' গাইজ ব্ৰেকফাষ্ট কৰি হৈ গ'ল আৰু চেৱৈ খাই কাৰ কাৰ ভাল লাগে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু আপোনালোকক ক'ম বুলি কৈছিলোঁ যে মই এয়া চশমা পিন্ধিবলগীয়া হৈ গৈছে আৰু এইটো কাৰণে চশমা পিন্ধিছোঁ আচলতে মই কৈছিলোঁ আপোনালোকক এটা ভিডিঅ'ত যে মোৰ চকুৰ প্ৰব্লেম হৈ আছিলে আৰু ডক্টৰক দেখালোগৈ চকুৰ ডক্টৰক দেখালোগৈ আৰু বেমাৰ চকু বেমাৰ সেইটো কাৰণে চশমা দিলে আৰু মই চশমা পিন্ধো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন বুঢ়ী বুঢ়ীৰ নিচিনা লাগিছে মানে আৰু কি কি হ'ল মোৰ চকুত মই আপোনালোকক জনাই আছোঁ বাৰু আৰু চকুটো আপোনালোকক মই আচলতে যেতিয়া দেখাইছিলোঁ তেতিয়া মানে চকুত মোৰ আচলতে ইনফেকশ্যন হৈছিলে আৰু মই আপোনালোকক দেখাই দিছোঁ ৰ'ব মোৰ প্ৰথম যেতিয়া হৈছিলে মই ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ যে মোৰ চকুৰ এইবোৰ ফুলি গৈছিলে এতিয়া বহুতখিনি কমিলে আচলতে মোৰ চকুত ইনফেকশ্যন হৈছিলে ডক্টৰক যেতিয়া দেখালোঁ ডক্টৰে মোক যেতিয়া টেষ্ট কৰিলে তেতিয়া ক'লে কি মোৰ চকুত ইনফেকশ্যন হৈছে আৰু এইবোৰ গোটেইবোৰ ইনফেকশ্যন বিয়পি গৈ চকুৰ এই মণিটোৰ চুকলৈকে মানে ইনফেকশ্যনটো হৈ গ'ল আৰু যেতিয়া ডক্টৰক দেখালোঁ মানে এইটো বতাহত আহিছে বুলি কৈছিলে ভাইৰাছটো আৰু একদম লাহে লাহে গোটেই চকু মণিটো যদি মোৰ ইনফেকশ্যন হৈ যোৱাহেঁতেন মই মানে এইটো চকু কমপ্লিট নেদেখা হৈ গ'লোহেঁতেন ভাগ্য ভাল যে মই সোনকালে অলপ দেখালোগৈ ডক্টৰক তথাপিও বহুতখিনি লেট হ'ল দুমাহ ধৰি থাকিলোঁ বেমাৰত ভুগি তথাপিও ডক্টৰৰ ওচৰলৈ যোৱা নাছিলোঁ লাষ্টত যেতিয়া বেছি হৈ গ'ল যে চকু একদম মানে এইটো চকু পানী ওলাই থাকে জ্বলে পুৰে খজুৱাই মানে একদম থাকে আৰু খজুৱাই একদম চকু ৰঙা হৈ গৈছিলে আৰু মানে যেতিয়া ডক্টৰে মানে এইটো চকু মানে ৰাইট ছাইডটো যেতিয়া বন্ধ কৰিলে লেফ্ট ছাইডৰ চকুটো একদম ধোঁৱা ধোঁৱা দেখিছোঁ একদম দেখিব নোৱাৰিছিলোঁ মানে দেখাই পোৱা নাছিলোঁ একদম মানে এনেকুৱা ইনফেকশ্যন হৈ গৈছিলে আৰু সেইকাৰণে চশমাযোৰ দিলে আৰু চশমাযোৰ অকল চকু ইনফেকশ্যনৰ লগত বুলিও নহয় আচলতে মোৰ চাইনাছৰ প্ৰব্লেম আছে খুব মূৰ বিষ হয় দুইটা মিলাই পিনে চশমাযোৰ দিছে আৰু অলপমান পাৱাৰ আছে বেছি পাৱাৰ নাই তথাপিও মানে এইযোৰ প্ৰটেক্ট কৰাও হ'ব চকুটো যাতে মই ৰাস্তা বাহিৰলৈ গ'লে যিটো মোৰ ধূলি মাকতি আৰু মানে ধোঁৱা সেইবোৰ যাতে মোৰ চকুত নালাগে আৰু সেইবোৰ যদি মোৰ চকুত লাগে তেতিয়াহ'লে মোৰ আকৌ ইনফেকশ্যনটো হৈ যাব মানে সেইটো কাৰণে সেইবোৰৰ পৰা ছেফটি কৰিবলৈও মোক গ্লাছযোৰ পিন্ধিবলৈ দিছে আৰু মূৰ বিষৰ কাৰণেও মানে সেই দুটা মানে কাম দিছে আৰু সেইকাৰণে এতিয়াৰ পৰা আৰু চশমা পিন্ধিবলগীয়া হ'ব আৰু কেনেকুৱা লাগে মোক চশমা পিন্ধিলে ক'ব দেই আৰু এতিয়া খানা বনামগৈ আজি পিন্ধিবলগীয়া হৈছে কাৰণ মাথাটো অলপ বিষাইছে নহ'লে এনেই মই ঘৰত পিন্ধি নাথাকোঁ আজি মানে এতিয়া মাথাটো ধুলোঁ যে চুলিখিনি ধুলোঁ ৰাতিপুৱাই সেইকাৰণে মূৰ ধোৱাৰ কাৰণে আকৌ মূৰ বিষটো উঠিছে সেইকাৰণে মই ভাবিলোঁ ভাবিব সেইকাৰণে আৰু এতিয়া বনামগৈ
কঁঠালৰ চব্জি, আপোনালোকে কাৰ কাৰ ভাল লাগে কঁঠাল চব্জি জনাবচোন। মোৰ কিন্তু বহুত প্ৰিয়। আৰু এতিয়া কঁঠাল অলৰেডি বইল মই কুকাৰত দি থৈ দিছোঁ, লাহেকৈ আৰু বাকী প্ৰচেছখিনি কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। বাহিৰত আকৌ ৰ'দটো ওলাইছে, কাপোৰখিনি অকণমান ৰ'দত দি লওঁ বুলি ভাবিছোঁ। কুশালৰ আজি দেওবাৰ কাৰণে ইউনিফৰ্মো ধুই দিয়া হ'ল, ওলাই পেলাই ইউনিফৰ্ম। আৰু মোৰ গোটেই বাৰী জংঘল হৈ গৈছে, একদম বৰষুণে মানে চফা কৰিবলৈও সময় পোৱা নাই। ল'ৰা এটা লগাই দিব লাগিব। গোটেই এইবোৰ মোৰ ফুলনি বাৰী জংঘল হৈ গৈছে, তথাপিও তাৰ মাজতে গোলাপ ফুল ফুলিছে। অকণমান ৰ'দটো দিলে মানে ল'ৰা এটা লগাই দিব লাগিব চফা কৰিবলৈ। আৰু লাহেকৈ 11টা বাজিবলৈ হ'ল আৰু মই খানা পিনা ৰেডি কৰোঁগৈ। কুশালক আজি চুলি কটোৱাবলৈ লৈ গৈছে দেউতাকে, তাৰপিছত সি অহাৰ পাছত আকৌ তাক গৰম পানী কৰিব লাগিব গা ধুৱাবলৈ, কাৰণ বতৰটো মানে এনেকুৱা কৰিছে, এবাৰ ৰ'দ দিছে এবাৰ বৰষুণ দিছে, আকৌ বেমাৰ পৰিলে দিগদাৰ হ'ব। সেইটো কাৰণে তাৰ কাৰণে গৰম পানী এক চচপেন দি লওঁগৈ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। যেতিয়া মই কঁঠাল চব্জি বনাম তেতিয়া আপোনালোকক অলপ অলপ থুলমূলকৈ দেখাম বাৰু। চুলিখিনি সৰু সৰু কৰি দিলে খুৰা, গোটেই কালাৰ কৰি গা ধুব লাগিব দেই। কি হয় মৰ্টন এতিয়া গা ধুব লাগিব নহয়, ঠাণ্ডা পানীয়ে ধুৱাই দিম নি? গৰম পানী দি ধুবা, ঠিক আছে। আহা কাপোৰ চাপোৰ অকমান হেৰি কৰি দিওঁ, এইবোৰ গোটেই চুলি লাগি আহিছে, ডিঙে চিঙে গোটেই চুলি। আহা গা ধুব লাগিব নহয়, এনেকৈ থাকিলে খজুৱাব কি না। দিয়া মটন দেখো, দিয়া নিদিলা যে, খাই থৈ দিলা যে। আহা গা ধুৱাই দিম দেই। আহা এতিয়া 12টা বজাৰ আগে আগে গাটো ধুই ল'বা, নহ'লে ঠাণ্ডা লাগি যাব দেই। আহা ভিতৰলৈ আহা, আহ জলিয়া। হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। এতিয়া 8টা বাজিবলৈ হ'ল আৰু কুশালক আমি বাছত উঠাবলৈ ৰাস্তা আলিমূৰলৈ গৈছোঁ। আগত গৈ আছে খুৰাই দাঙি লৈ গৈছে আৰু মই পিছে পিছে বেগ লৈ গৈছোঁ। আজি বতৰটো ডাৱৰীয়া, ৰাতি বৰষুণ দিলে কিন্তু এতিয়াও এটুপ দুটুপ পেলাই আছে। এয়া চাওক আমাৰ মুখৰ আগৰ বাগানখন। হেল্ল', বহুত দেৰি পাছত আপোনালোকক লগ পাইছোঁ। আচলতে একেবাৰে এতিয়া 2টা বাজিলে আৰু ৰাতিপুৱা দেখালোঁ আৰু আজি নেক্সট ডে'। ৰাতিপুৱা কুশালক স্কুল পঠালোঁ, স্কুল পঠাই লৈ ঘৰৰ কাম বন কৰি মেলি ভাত পানী খাই কুশালো আহিলে স্কুলৰ পৰা আৰু তাকো খুৱাই বুৱাই আজৰি হ'লোঁ। আপোনালোকক লগ পোৱাই নাই, বহুত দেৰি পাছত লগ পাইছোঁ। আৰু এতিয়া চিনেমা এখন চাই আছিলোঁ, ভাবিলোঁ ভিডিঅ'টো শেষ কৰাই নাই, কালিয়ে আৰম্ভ কৰা আৰু আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু আজিৰ দিনটো আৰু বেছি দীঘলীয়া নকৰোঁগৈ, আৰু আজি এতিয়া অকণমান ৰেষ্ট ল'ম। আচলতে মোৰে গাটো ভাল নাই, সেইবাবে ভিডিঅ' কৰিব পৰা নাই, কৰিছোঁ আৰু মাজে মাজে। আমাৰ কুশালে কান্দি আছে, তাক মোবাইলটো লাগে, এইটো গুচি গ'ল। এতিয়া অলপমান শুই শুই চকুত দৰৱ দি পিনে অলপমান চিনেমা এখন চাম, চাই আছোঁ বৰ্তমান। আৰু এতিয়া ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। আৰু কেনেকুৱা লাগিলে আপোনালোকে মোৰ ব্লগটো কমেণ্ট কৰি জনাব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। আশা কৰিছোঁ আপোনালোকে মোক আগলৈ ছাপোৰ্ট কৰি যাব আৰু ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু ঘৰতে থাকোঁ যেতিয়া ডেইলি ব্লগে শ্বেয়াৰ কৰিম। আৰু এইপিনে মই কুশলে মুখখন ফুলাই আছে, ঠিক আছে তেন্তে।
হ'ব দিয়া থৈ দিয়া ঠিক আছে তেন্তে আজি ব্লগটো পৰা বিদায় দিওঁ আকৌ এটা নতুন ব্লগ হৈতে পুনৰ লগ পাম আৰু যিমান পাৰোঁ ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাপৰ্ট কৰিব মৰম দি যাব আশা কৰি আছোঁ আপোনালোকৰ কাৰণে আৰু ঠিক আছে তেন্তে আজিৰ ভিডিঅ'টো পৰা বাই বাই।